আমি যদি ফাৰ্স্ট মোক ফোন কৰি কথাখিনি নকলা হয় কালি ৰাতি হাজি কম পাই গলা হয় কি হল যে মইটো কালি ৰাতিটো কেতিয়া পাৰ হৈ দেখিছিলো যাতে তোমাক আহি মই সুধিব পাৰো হেই নুপুৰ গাঁৱলীয়া ছোৱালী হয় গাঁৱলীয়া ছোৱালী সহজতে কোনেও ঠগিব নোৱাৰে কিন্তু আমি হিমান চলাহি কথাত পটককৈ ভুল যোৱা ছোৱালীও নহয় আৰু আমাক কোনোবাই ঠগিবও নোৱাৰে হাৰে নুপুৰ তোমাক ঠগিব কোনে মই হে ৰিয়ানে নুপুৰক ঠগিব এ ৰিয়ানে কেৱল নুপুৰক ভাল পাব জানে নুপুৰক ঠগিব নাজানে ওহে হয় চহৰৰ লৰাৰ চলাহি কথাবোৰ মই শুনি ভাল নাপাও হ মোৰ কথাবোৰ এটা চলাহিহে হল ঠিকে আছে দিয়া ৰিয়ান তুমি যদি হসাকৈ মানে তুমি যদি তিহাৰ লগত হসাকৈ তেনেদৰে তোমাৰ নিজৰ ইচ্ছায়ে থাকিলা হয় তেতিয়াও তোমাক মই একো নকলো হয় মোৰ নিজকে দোষ দিলো হয় হয়তো মোৰে কিবা প্ৰবলেম হাৰে নুপুৰ নিজক দুখ নাথাকিলেও দুখী সজোৱা মানুহবোৰ ভাল নহয় কিন্তু নিজক ভাল পাব লাগে যেনেদৰে মই নিজক অত্যন্ত ভাল পাওঁ আৰু সেইবাবে মই তোমাক ভাল পাব শিকিছোঁ অ' শিকিছাহে মানে মই ভাবিছিলোঁ তুমি মোক ভাল পায়ে পেলালা হেই কি যে কথাবোৰ কোৱা তুমি ব'লা তোমাক আকৌ ভাল পাওঁ বুলি মই আৰু কৈ থাকিব লাগিব নেকি তুমি বুজিয়ে নোপোৱা নেকি কৈ থকাত কিবা আপত্তি আছে নেকি নাই আপত্তি তুমি হাজাৰবাৰ ক'ব গ'লেও মই হাজাৰবাৰ চিঞৰি ক'ম যে তোমাক মই ভাল পাওঁ নুপুৰ মোৰতো চিঞৰি ক'ব মন যায় বহুত বেছি ভাল পাওঁ তোমাক নুপুৰ মই চব শুনিলোঁ দেই মা মোৰ ল'ৰা আৰু বোৱাৰীয়ে যি কথা পাতি আছে সকলো শুনিলোঁ বাৰু ঠিকে আছে দিয়া যোৱা তোমালোকৰ বাবে মই ডাইনিঙতে ক্ষীৰ আৰু লুচি সজাই থৈ আহিছোঁ খাই লোৱাগৈ নুপুৰ যোৱা মা আপুনি ইমানখিনি কষ্ট কিয় কৰিব লাগে মোক কোৱাহেঁতেনে হয় মই একো কষ্ট কৰা নাই মোৰ হাতৰ ক্ষীৰ খাই বাবাই ভাল পায় বাবে মই মাথো ক্ষীৰকণহে বনাইছোঁ বাকী পুৰিখিনি মানুহগৰাকীয়ে বনাইছে কাম কৰা মানুহগৰাকীয়ে যোৱা তোমালোকে খাই লোৱাচোন যোৱা নুপুৰ তোমাৰ আজি কলেজ নাই জানো আছে মা মই কলেজলৈ যাব লাগিব আপুনি মাতিছিল যে ফোন কৰি সেইবাবে আহিলোঁ আকৌ অহাৰ পৰা জানো মই বেয়া পাইছোঁ তোমাকো মই ক্ষীৰ আৰু পুৰি খাবলৈকে মাতিছোঁ যিহেতু বাবাৰ পচন্দ তোমাৰ বা পচন্দ হয়নে নহয় তাকে চাবলৈ মাতিছোঁ যি কি নহওক তুমি মোৰ লগতে যাব পাৰিবা আজি আপুনি কেতিয়াবা যাব নেকি মা এইফালে মোৰ বান্ধৱী এজনীৰ জীয়েকৰ আজি ৰিং চেৰিমনি তালৈ যাব লাগে বাবা তোমাকো ক'লোঁ লৈ যাবা মোক মইতো ওলাই মেলি সাজুৱে হ'লোঁ নুপুৰ তুমি আমাৰ লগতে কলেজলৈ যাব পাৰিবা তোমালোকৰ কলেজৰ ফালেই তাই ঘৰ ঠিক আছে মা মা তেতিয়াহ'লে আমি ৰেডি হৈ লওঁ ৰেডি হোৱা বৰ ফূৰ্তি পাইছা মা ভাইটিৰ দৰে তুমিও আজিকালি মোক জোকাই থাকা হ'ব যোৱা তোমালোকে খাই লোৱাগৈ ঠিক আছে মা নুপুৰ মাজনী আৰু ৰিয়ান বাবাক একেলগে দেখিলে মোৰ ইমান ভাল লাগে মোৰ বহু আশা সিহঁতৰ বিয়াখন অতি সোনকালে হৈ যোৱাক লৈ মই আকৌ ৰিং চেৰিমনি কৰি থোৱাৰ কথাও ভাবিলোঁ নুপুৰে বোলে ফাইনেল এক্সাম নিদিয়ালৈকে এইবোৰ একোৱে নাভাবে যি কি নহওক নুপুৰ ইমান সংস্কাৰী ইমান ভাল ছোৱালী তাই এইখন ঘৰৰ লখিমী বোৱাৰী হ'ব তিহা তোমাৰ দেউতাৰ খবৰ ল'বলৈ আহিলোঁ দেউতাক লগ পোৱা হ'লে ভাল আছিল কিন্তু লগেই নাপালোঁ একচুৱেলি দেউতা ট্ৰিটমেণ্টবোৰ কৰি আছে যে সেইবাবে যাব লগা হ'ল পটককৈ নাৰ্ছিং হোমত গুচি গ'ল আৰু তুমিও যোৱা নাই তোমাৰ মাও যোৱা নাই দেউতাৰ লগত গৈছে কোন পাপাৰ লগত আমি কিয় যাব লাগে ড্ৰাইভাৰজনে লৈ গৈছে ঘৰৰ দৰেই যে তেখেত আৰু তোমালোক আহিলে বহুত ভাল লাগিলে মোৰ পাপাৰ মানে গাঁৱৰ খবৰ ল'বলৈ হ'লেওতো তুমি আমাৰ ঘৰলৈ আহিলা নুপুৰ ময়ে নুপুৰক লগ ধৰিলোঁ বোলো তিশাৰ দেউতাকৰ যিহেতু গা বেয়া কালি মই লগ নাপালোঁৱে দেউতাকক বোলা আজি খবৰ লৈ আহোঁ লগ কৰি আহোঁ হয় তোমাৰ যে কপাল আৰু খালিও পাপাৰ লগত কথা পাতিব নাপালা পাপাক চাবকে নাপালা আজিও আজিতো আমি খবৰ দি অহাই নাছিলোঁ ন তথাপিতো হয় অঁ ঠিক আছে তোমালোক ইয়াত আৰু সময় বহাহেঁতেন ভাল লাগিল হয় কিন্তু তোমালোক নবহোঁ বুলি কৈছাই যিহেতু যোৱা মোৰো মানে ভিতৰত কাম এটা আছে কি কাম নাই মা অকলে আছে যে সেইবাবে এনেও পাপাৰ গা ভাল নহয় বাবে মাৰ মনটো অলপ বেয়াই বহা যদি বহা অলপ টাইম নাই যাওঁ বুলি আমি ওলাই অহাৰ পিছত আৰু উভতি গৈ ভিতৰত নবহোঁগৈ ঠিক আছে যোৱা তুমি ভিতৰত যোৱা আমি যাওঁ ঠিক আছে নুপুৰ এনে লগা নাইনে তিশাই যেন দেউতাকৰ বেমাৰৰ কথা আমাক মিছাকৈয়ে কৈছে কি যে কথাবোৰ কৈছা তুমি এনেই তিশাই বহুত মিছা কথা কয় বুলি মই বিশ্বাস কৰিলোঁ সেই কথাটো কেতিয়াও বিশ্বাস নকৰোঁ কাৰণ সন্তানৰ বাবে মাক বাপেক কেনেকুৱা সেইটো আৰু মোতকৈ ভালকৈ হয়তো কোনে বুজিব মোৰ বাবে মোৰ মা দেউতা যেনেকুৱা সকলো হৰ্তাৰৰ বাবে তেনেকুৱাই আৰু নিজৰ দেউতাকৰ গাবেৰ কথা মিছাকৈ কিয় কব তুমি বেছিকৈ ভাবিছা মোক খন্দে হতে লৈ আহিলা কালি বুলে দেউতাকক লগেই নাপালে হজানে মিছা আজিও সেইটো কথা কৈ লৈ আহিলা তুমি তেনেকৈ কিয় ভাবিছা নাই এনে মোৰ মনলৈ অহা ভাববোৰ তোমাক প্ৰকাশ কৰিছো ঠিক আছে এই সকলোবোৰ নুপুৰৰে চক্ৰান্ত তাইয়ে মোৰ পাপাৰ বেমাৰ হৈছে নাই খবৰ লব আহিছে আজি তাই আৰে ফটোবোৰ কোনে ক্লিক কৰি দিলে নুপুৰলৈ এফালৰ পৰা চাবলৈ গলে মোৰ ভালেই হৈছে নুপুৰে ৰিয়ানো সন্দেহ কৰিব আৰু লাহে লাহে সিহঁতৰ সন্দেহবোৰ বাঢ়ি যাব আৰু তাই গম পাই যাব যে মোৰ লগত ৰিয়ান কিমান ক্লোজ আৰু তেতিয়াই সিহঁতৰ ভাল পোৱাত ফাট মেলিব আৰু মোৰ ৰিয়ান মোৰ হ'ব নুপুৰক কোনে ইমান ভাল পায় যি মোৰ আৰু ৰিয়ানৰ পাৰ্কত পাৰ কৰা সময়ৰ ফটো ক্লিক কৰি নুপুৰলৈ সেন্ড কৰিছে মইতো কাৰো হতুৱাই এই কাম কৰা নাই আৰে মোৰ উপকাৰ কৰিলে সেইজন কোডাকো নুপুৰ আৰু ৰিয়ানে মোক আজি এইবোৰ নুফুদা হেতেনটো মই গমেই নাপালো হয় নুপুৰেটো সন্দেহৰ ভাবতে সুধিছে মই ফটো ক্লিক কৰিছিলো নেকি সেই নুপুৰজনী সেইজনীক চাই লম মই ঠিকছে ৰিয়ানক মই কিমান ভাল পাওঁ কেনেকৈ বুজাও তাইক গাঁৱৰ পৰা আহি তাই মোৰ ৰিয়ানক কাহি লৈছে মই যেতিয়া ৰিয়ানক ফাৰ্ষ্ট দেখিছিলোঁ তেতিয়াৰ পৰাই মই ৰিয়ানৰ ক্লোজ হ'বলৈ চেষ্টা কৰিছিলোঁ কিন্তু ৰিয়ানে মোক ফাৰ্ষ্ট লগ পোৱাৰ পৰা অকল নুপুৰ নুপুৰ নুপুৰকৈ কৰি থাকিলে দিল্লীত থাকোঁতেও নুপুৰ ইয়াতো অকল নুপুৰেই সেই নুপুৰজনীক ৰিয়ানৰ লাইফৰ পৰা আঁতৰাব পাৰিলেহে ৰিয়ান মোৰ হ'ব ৰিয়ান সেই গাঁৱলীয়া ছোৱালীজনীক তুমি কি ভাল দেখিছাহে ভাল ড্ৰেছ এযোৰ পিন্ধিব নাজানে অকল চেলোৱাৰ কামিজ কুৰ্তি এইবোৰকে পিন্ধে তোমাৰ চহৰত থকা এই টিহাৰ কথা এবাৰ ভাবা টিহাৰ লগত ক্লোজ হোৱা টিহাক ভাল পাবলৈ লোৱা ৰিয়ান চাবা তোমাৰ লাইফ কিমান সলনি হৈ যাব তোমাৰ লাইফেই চেঞ্জ হৈ যাব মোৰ পাপা দিল্লীলৈ কেতিয়াবাই গ'ল আজি 1 উইক হ'ল মই এনেই পাপাৰ বেমাৰৰ কথা কৈছোঁ আৰু এইখিনিত মোক ছাপোৰ্ট কৰিবৰ বাবে মই মাক কৈছিলোঁ মোৰ মমেও মোক ছাপোৰ্ট কৰিছিলে মোৰ মমেও বিচাৰে ৰিয়ান মোৰ হোৱাটো কিন্তু ৰিয়ানে নুপুৰক ভাল পায় বুলি মই মোৰ মাক এতিয়ালৈকে কোৱাই নাইকিয়া যদি মোৰ মায়ে গম পায় ৰিয়ানে নুপুৰক ভাল পায় বুলি তেতিয়া মোক আঁতৰাই আনিব মোক ছাপোৰ্ট নকৰিব মোক হেল্প নকৰিব ৰিয়ানৰ ক্লোজ হোৱাত কিন্তু মোক ৰিয়ানক লাগিবই কোনোবা নহয় কোনোবা প্ৰকাৰে হ'লেও মই মোৰ ৰিয়ানক নিজৰ কৰিমে মই ৰিয়ানৰ লগত বিয়া হ'ম ৰিয়ানৰ লগত সুখৰ সংসাৰ কৰিম আই লাভ ইউ ৰিয়ান ৰিয়ান কেৱল টিহাৰ কোনো নুপুৰৰ নহয় হো ককাইদো চা আমাৰ নুপুৰ মাজনী কিমান ধুনীয়া লাগিছে তাই আমাৰ সপোন পূৰ কৰিলে তাইৰ সপোন পূৰ কৰিলে হেৰা মই গাঁৱত থাকোঁতে তাইক কৈছিলোঁ এইবোৰনো কিয় পঢ়িব লাগে কিন্তু এতিয়া এই সাজযোৰত তাইক দেখি মোৰ গৌৰৱান্বিত হৈছোঁ সেই সকলোবোৰ তোৰ বাবে অ ভাইটি এ ককাইদেউ তেনেকৈ নকবিচোন মই কি কৈছোঁ এই সকলোবোৰ ভগৱান আৰু আমাৰ নুপুৰৰে কৈছে ভগৱানে শক্তি দিছে নুপুৰে কষ্ট কৰিছে আৰু তুমি পইচা দিয়াৰ লগতে মোৰ সপোন পূৰ হোৱাত বহুখিনি অৰিহণা যোগাইছা এনেকুৱাবোৰ কথাতেহে মোৰ খং উঠে নুপুৰ এই পইচাৰ কথা কৰ পৰা আহিলে এয়া খুৰাৰ দায়িত্ব খুৰাই নিজৰ দায়িত্ব পালন কৰিছে এতিয়া যদি খুৰাৰ এই অৱস্থাৰ কথা বাৰে প্ৰতি ককাইদেউক কৈ থাকে ককাইদেৱে পইচা খৰচ কৰি পঢ়ুৱালে কাৰণেহে মানে তোৰ খুৰাৰ এই অৱস্থা এতিয়া সুখ বুলি তোৰ দেউতা মানে ককাইদেৱে বেয়া নাপাব জানো পইচাৰ কথা কিয় উলিয়াব লাগে তোৰ খুৰীৰে ঠিকেই কৈছে নুপুৰ সেই অদৰকাৰী কথাবোৰ নুলিয়াবি ককাইদেৱে সেই সময়ত হাল বাই খেতি কৰি কিমান কষ্ট কৰি মোক পঢ়ুৱাই আজি এই অৱস্থাত ৰাখিছে আৰু মই তোৰ বাবে কি কৰিছোঁ অফিচৰ পৰা চৰকাৰে দিয়া পইচাকেইটা আনিহে তোক পঢ়ুৱাইছোঁ আৰু লিখা পঢ়া কৰাত ইমানো কষ্ট নহয় দে ককাইদেৱে যিখিনি কষ্ট কৰিছিলে আগতে এ হ'ব এই অদৰকাৰী কথাবোৰ গাই নিধা এ তাইক মুখত পায়স অকণ দিলিহঁতনে বাৰু আৰু ককাইদেউ মই আকৌ এটা ৰসগোল্লাও খুৱাইছোঁ আপোনাৰ জীয়েক নুপুৰে ৰসগোল্লা খাই ভাল নাপায় যদিও মই আজি গোটা পিঠা মুখত ভৰাই দিছোঁ আপোনালোকে আৰু এটা হলাগ লওকচোন নুপুৰ আৰু ৰিয়ান একে ওচৰতে থাকিলে দুয়োটাকে ইমান ধুনীয়া দেখাইছে যেন শিৱ পাৰ্বতী ৰাধা কৃষ্ণৰ জোৰাহে হয় দে মা শিৱ পাৰ্বতীয়ে এনেকুৱা ড্ৰেছ পিন্ধিছিল নি আৰু ৰাধা কৃষ্ণই এনেকুৱা ড্ৰেছ পিন্ধিছিল নি কথা এটা ক'লে বেঞ্চালি নকৰিবি নুপুৰ ড্ৰেছটোৰ কথা নহয় সাজযোৰৰ কথা নহয় তহঁতক দেখিবলৈ তেনেকুৱা লাগিছে কিমান পাফজোৱা দুইটাই সোনকালে বিয়াখন পাতিব লাগিব। বাইদেৱে মোক কৈছিল নুপুৰ আৰু ৰিয়ানৰ বিয়াখন সোনকালে পাতিব লাগিব। নুপুৰ, বাইদেউৰ ওচৰত সোমাই যাবা আকৌ এতিয়া। যাম খুৰী, সেইটো কথা আৰু মোক কোনেও নিশিকালে হ'ব। মই মোৰ আন এজনী মাৰ ওচৰত নোসোমোৱাকৈ কেনেকৈ থাকিম? ৰিয়ানৰ আজিৰ পৰা আৰু দায়িত্ব বাঢ়িলে নুপুৰক অনা নিয়া কৰা। পিছে নুপুৰ, বাইদেৱে কোৱা মতে তোক কাৰ এখনকে লৈ দিয়ে, ঠিক হ'বনে? এতিয়া মোৰ সেইবোৰ কাৰ চাৰ চলোৱা ঠাণ্ডা নাই দে। সেইবোৰ বাৰু বাদ দিয়া, পিছৰ কথা। ভাইটি ক'ত গ'ল? ল'ৰাটো গধূলিৰ পৰা দেখাই নাই, গ'ল ক'ত সি? ভাইটি খেলি আছে ৰুমতে। তই আহোঁতে মা দেখা নলগালি নেকি তাক? ফোন পাতি আছে চাগে, ৰাতিপুৱাৰ পৰা যিহে ফূৰ্তি। মোৰ টিকলু 5 বছৰীয়া ভাইটিটো ফোন পাতিব জানে। ৰ'বা, তাৰ ওচৰলৈ যাওঁচোন মই। এই বৰষুণ যাক যে মোৰ খুবেই প্ৰিয়। ছাতিটো নোলোৱাকৈ অলপ সময় এই বৰষুণত তিতিবৰ মন গৈছিল মোৰ, কিন্তু জ্বৰ কাহ হ'বলৈ হ'লে মায়ে মোক গালি দিব ঠিকছে। গাঁৱত যে মোৰ শৈশৱটো কি ধুনীয়াকৈ পাৰ কৰিছিলোঁ, বোকা মাটি পানী বালি এইবোৰৰ লগতে। চহৰৰ যান্ত্ৰিকতাৰ মাজত সেইবোৰচোন বিচাৰিয়ে নাপাওঁ। ভগৱানক অশেষ ধন্যবাদ যে ৰিয়ানহঁতৰ নিচিনা এখন গাঁৱলীয়া মানুহৰ দৰে সহজ সৰল অন্তৰ থকা মানুহৰ ঘৰ আমাক পৰিচয় কৰাই দিলে, আৰু সেইখন ঘৰলৈকে মই বিয়া হৈ যাম, বোৱাৰী হৈ যাম। I love you, Rian. I really miss you. আজি ৰিয়ান চহৰৰ পৰা বাহিৰলৈ যাবলগীয়া হ'ল কিবা কামত, সেইবাবেহে মই এনেদৰে আহিব লগা হৈছে, নহ'লে ৰিয়ানটো হাজিৰ হৈয়ে থাকে। মোক অনা নিয়া কৰিবৰ বাবে আজি মই ফোন নকৰোঁ বুলিয়ে কৰা নাই। ফোন কৰা হ'লে ড্ৰাইভাৰজনকো পঠালে হয়, নহ'লে খুৰা হ'লেও নিজে আহিলে হয়। কিন্তু আজি মোৰ এই বৰষুণৰ আমেজ ল'বৰ মন গ'ল, সেয়ে মই অলপ সময় এনেদৰে আহিছোঁ। মোৰ মন গ'ল খোজ কাঢ়ি কাঢ়ি চাপি লৈ বৰষুণত যাবলৈ। নুপুৰ ছাৰ, আপুনি এনেকৈ ক'ৰ পৰা আহিছে? মানে আপোনাৰ ছাতি নাই নেকি? কাৰখন কি হ'ল আপোনাৰ? সেই একেটা প্ৰশ্নতে যদি মই তোমাক কওঁ, তোমাৰ কাৰ কি হ'ল? সদায় তোমাক অনা নিয়া কৰাজন কি হ'ল? মোৰ ছাতিৰ তলত মোকে নাদে, আপুনি যাওকচোন। একেটা ছাতিৰ তলত যোৱাৰ আমেজেই সুকীয়া। তোমাৰ ছাতিৰ তলত সোমাবলৈ পাই আজি মোৰ কি ভাল লাগিছে। বোলে বোলে আগুৱাই যাওঁ। নাযাওঁ নাযাওঁ, মোৰ ছাতিৰ তলত আপোনাক নাতে, যাওক না ছাৰ, হেনেকৈ যাওক। আপোনাৰ কাৰ কি হ'ল সেইটো সুধিছো মই, আৰু ক'ৰ পৰা আহি এই ৰাস্তাটোত মোৰ লগত ছাতিৰ তলত সোমালেহি আজি আহি? ঐ চুপ থাক, বহুত বকি আছ তই। তোক কৈছো চুপচাপ বল। আৰু যদি মই নাযাওঁ? কিয় নাযাবি? মোৰ ছাতি নাই, তোৰ ছাতিৰ তলত যাব বিচাৰিছো, কিয় নিনিবি মোক বল। আৰু এই ফাইল দিব মোৰ বল। আগতে বৰফুলত কেনেকৈ অহা যোৱা কৰে? আপোনাৰ কাৰ হ'ল কি? হাত, কাৰখন বেয়া হ'ল। বল, গেৰেজত থৈ আহিছো কাৰ। মই আপোনাৰ লগত ছাতিৰ তলত নাযাওঁ, আপুনিয়ে লৈ যাওক এইটো ছাতি। চুপচাপ মোক তোৰ ছাতিৰ তলত লৈ যা। মই ছাতি ধৰিম কেনেকৈ? দেখা নাই দুইটা হাত বন্ধি মোৰ। তাতে মই কি ক'ব লাগে ছাৰ? মই আপোনাৰ ষ্টুডেণ্ট, আৰু আপোনাক মই মোৰ ছাতিৰ তলত এনেকৈ লৈ যাব নোৱাৰোঁ। কিয় নোৱাৰিবি? তই চাকৰি পাই বহুত ডাঙৰ মানুহ হ'লো বুলি ভাবিছ। শিক্ষাগুৰুক সন্মান কৰিব নাজান। শিক্ষাগুৰুক যে সহায় কৰিব লাগে সেই জ্ঞানটোও নাইকিয়া হ'ল তোৰ। আছে ছাৰ, কিন্তু আপুনি শিক্ষাগুৰুৰ যদিও আপুনি অলপ কিবা টাইপৰ মানুহজন। চুপ। শুনক, এই চুপটোক এইবোৰ শব্দ মোৰ ওচৰত কৈ নাথাকিব বেছিকৈ। আপুনি মোক দম দিবলৈ ইমান অধিকাৰ পোৱা নাইকিয়া। ক্লাছ কৰি থাকোঁতে ক্লাছত কিবা কাৰণত মোক দম দিছিলে, সেইখিনি বেলেগ কথা। এতিয়া ইয়াত আপোনাক মই মোৰ ছাতিৰ তলত নিনো বুলি ক'লে তেনেকৈ দম দিয়ে আপুনি মোক একেটা ছাতিৰ তলতে আগবাঢ়িব নোৱাৰে মোৰ লগত। শুনক, আপোনাক মই ছাতিটোকে দিছোঁ, আপুনি লৈ লওক। নুপুৰ, এটা কথা শুনি ল। ফাৰ্ষ্ট কথা, তই মোৰ কেৱল ষ্টুডেণ্ট নহয়, তই মোৰ হ'বলগীয়া ৱাইফ। আৰু মই যি কৈছোঁ তাক শুন। মোৰ পৰা তোক কোনেও নিব নোৱাৰে। তই সেইটোৰ লগত যিমান চেনি খাই থাক, সি তোৰ লগত যিমান চেনি খাই থাকক, কিন্তু তই মোৰ হবি, মোৰ হবি। অহা মাহত তোৰ আৰু মোৰ বিয়া ফিক্স কৰিম মই। হে ভাগ্যকে, তেনেকুৱা অহা মাহ কেবেটাও গ'ল। প্ৰতিবাৰে লগ পাওঁতে দম দি দি অহা মাহত তোৰ আৰু মোৰ বিয়া, অহা মাহত তোৰ আৰু মোৰ বিয়া। তাতকৈ আপুনি ক'ব পাৰে কি? মোৰ কোনো চখ লগা নাই মোৰ শিক্ষাগুৰুলৈকে মই বিয়া হ'বলৈ। আৰু শুনক, এইবোৰ কৰি আপুনি নিজৰ পৰিচয়টো বৰ বেয়াকৈ দি আছে মোৰ ওচৰত। সিমান দিনে আৰু মই সহ্য কৰিছোঁ। মোৰ সহ্যৰ সীমা যিদিনাই চেৰাই যাব সেইদিনাখনিয়ে আপোনাৰ কাৰণে কিন্তু বেয়া হ'ব। মাজতে অলপ দিন চিধা হৈছিল নহয়, আকৌ এই পোকটো মূৰত কেলা সোমালে। হৈ তই কাক কথা কৈছ? তই মোৰ মূৰত ধৰি কথা কৈছ, তই পাহৰি গলি মই তোৰ কি আপুনি ক'ব বিচাৰিছে? সেকে সন্মানীয় স্যাৰ, কিন্তু আপুনি মোৰ সন্মানীয় স্যাৰ নহয়। আপোনাৰ ব্যৱহাৰে আপোনাৰ পৰিচয়। চাওক, বৰষুণ বেছিকৈ দিছে, মই আপোনাক যাব কৈছো, যাওক। সেইটোৰ টকা পইচা দেখি তই সেইটোক নেৰা হৈছ, কিন্তু সেইটোৱে যে চেনি খাই ফুৰে মই নাজানো বুলি ভাবিছা নেকি? এবাৰ তোলৈ ফটো পঠাইছিলোঁ নহয়, আজিতকৈ এবছৰ আগত। সেই ফটোৰ পায়ো যে তোৰ একো ৰিয়েক্ট নাই কিয়? এজনীৰ লগত হাতত হাত ধৰি পাৰ্কত থকা মই ফটো তোলৈ পঠাইছিলোঁ নহয়। ইমান দিনৰ আগৰ কথা এটা আজিহে মই জানিছো। মই ভাবিছিলো কোৰ নাম্বাৰ এইটো, কোনে মোলৈ ফটো পঠালে। যিহেতু হোৱাটছএপত পঠাইছিল যদিও প্ৰফাইল পিক দিয়া নাছিল। সেতিয়াও মই মাজে মাজে চাওঁ, কিন্তু প্ৰফাইল পিক নেদেখো। মানে আপুনি সেইজন মহাশয়। তাৰ পিছত চাগে সি মিঠা মিঠা কথা কৈ আকৌ তোৰ প্ৰেমত পৰিলে। তই পস্তাবি এদিন, পস্তাবি। তই মোৰ হ নুপুৰ, মোৰ হ নুপুৰ। চোৱা, তোমাক মই ভাল ভাবেৰে কৈছোঁ, মই বহুত বেছি ভাল পাওঁ তোমাক, আৰু মই বিচাৰোঁ তুমি আৰু মই সুখৰ সংসাৰ কৰোঁ। সেই ৰিয়ানটো বাদ দিয়া, হে ৰিয়ানৰ নিচিনা দুগুণ টকাৰে তোমাক মই উপচাই ৰাখিম। ছাৰ, ময়ো আপোনাক ভাল ভাবতেই কৈছোঁ। টকাৰ লোভীয়া মই নহয়, আৰু আপোনাক মই মোৰ শিক্ষাগুৰু বুলি ভাবোঁ। আৰু শিক্ষাগুৰুৰ লগত মই তেনে কথা কেতিয়াও নাভাবোঁ, আৰু তেনে দৃষ্টিৰে আপোনাক মই কোনোদিন চোৱাই নাই। তেন্তে এতিয়াৰ পৰা চাবলৈ লওক, তই মাথো মোৰ হ'ব লাগিব, কৈ দিলোঁ। কিন্তু মই শুনক ছাৰ, আপোনাক ছাতি লাগেনে? নাই, আপুনি তেতিয়াই যাব। তোৰ লগত যাম একেটা ছাতিৰ তলত। কিন্তু মই আপোনাক মোৰ লগত ছাতিৰ তলত নিবলৈ সাজু নহয়। লওক ছাতি, আপুনিয়ে যাওক। তয়ে যা তোৰ ছাতিৰ তলত, তোক ৰহ, তোক মই চাই ল'ম। কিমান চাব আৰু মোক? লাজ পাই বগলে ঠোঁট মন চেলেকি উৰি গুচি গ'ল। এই মানুহজন যে শুধৰণি নহ'ল আৰু।